Hey guys, namaskar. Punorbar Marzus vlogor oinoti video loi apnalok swagatam janaisu. Aha korisu apnalok bhale ase aru apnalkor akirbadot amiu bhale asu. Aru abeli homoy tu jehetu botor tu bor dhuniya, hekena bhabilu pak ulai jao. Video tu akoman bele khomoyte arambho korilu abeli homoyot. এয়া জুয়া কালি অনা হেলেচি শাকখিনি আজিহে চিঙি ললোঁ আৰু ভাবিছোঁ কিবা অকণমান ভাজিকৈ বনাওঁ সেইখিনি যিহেতু শাকখিনি তিতা শাক সেইকাৰণে লগত আলু দিলোঁ আৰু দুটা ভাতকেৰেলা দি ভাজিখন বনাম ভাবিছোঁ আৰু তাৰ বাবে ৰেডি কৰি লৈছোঁ মই এনেকৈ ব্যক্তিগত বহুত কিবা কিবি অসুবিধাৰ বাবে প্ৰায় তিনি মাহে হ'ল ভিডিঅ' দিব পৰা নাই আৰু এতিয়া ভাবিছোঁ আকৌ এটি দুটিকৈ আৰম্ভ কৰোঁ আৰু আপোনালোকৰো মৰম সঁহাৰি পালে ভাল লাগিব যিহেতু নতুন এটা ঠাইত আমি আছোঁ আৰু অকণমান অকণমান গম পাইছে আৰু অলপ অসুবিধা হয় মোৰ এনেকৈ কৰিবলৈ কামবিলাক কৰিবলৈ হ'লেও মানে তেনেকৈ ভাবিছোঁ আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ বহুত বেছি চিনাকি মানুহো নাই আৰু কেনেকৈনো ব্যস্ত থাকিম বুলি ভাবি মই ভাবিছোঁ ভিডিঅ'টোকে আৰম্ভ কৰি দিওঁ এইফালে ৰাতিৰ বাবে ভাজিখন বনাম আৰু যিটো ৰুমত আছোঁ এয়া দেখিছেনে বহুত লেতেৰা হৈ আছে পৰ্দা কাপোৰ অলৰেডি আছে কিন্তু লেতেৰা হৈ আছে মই অলপ অলপ চাফা কৰি আছোঁ আৰু অলপ অলপকৈ যোৱাকালি কেইখনমান ভিজাই থৈছিলোঁ মানে সেইখন ধুলোঁ গধূলি আৰু এতিয়া এইটো ৰুমৰ কেইখন ভিজাই থৈ অহাকালি মানে তোমাৰ বহুত লেতেৰা মানে সেইকাৰণে মানে এদিন এদিন মানে ভিজাই ৰাখি ধুই ল'ম আৰু এইফালে কেৰাহীখনো পাতি দিছোঁ মানে দুয়োটা কামে একেলগতে কৰিম ভাবিছোঁ আৰু হেলেচি শাক মই বিয়াৰ আগত খাই পোৱা নাই আৰু চিনিও পোৱা নাছিলোঁ আৰু বিয়াৰ পিছতহে গম পাইছোঁ কিন্তু খাব ভালেই লাগে যদিও তিতা হয় শাকখিনি পাতখিনি অকণমান কমকৈ দিলে বহুত তিতাটো নাথাকে আৰু মই অকণমান মিক্স কৰিয়ে দিছোঁ সেইকাৰণে তিতাটো কমিবৰ কাৰণে আৰু বৰ ভাল লাগে আৰু গৰম গৰম ভাতৰ লগত খাবলৈ মানে বৰ সোৱাদ লাগে আৰু বনাবলৈও বেছি সময় নালাগে 15 মিনিট বনাওঁতে ধুনীয়াকৈ হৈ যায় কিনি অনাৰ দিনাখন মানে মোনাৰ ভিতৰত আছিল যে মই মানে তলত নথলোঁ আৰু উলিয়াই নথলোঁ মোনাৰ পৰা পাহৰাতে থাকিয়ে গ'ল আৰু আজিহে মানে পিছদিনাখনহে মানে মনত পৰিল মনত পৰি মানে আৰু দৌৰা দৌৰিকৈ আবেলি সময়ত চাফা কৰিলোঁ আৰু এইফালে পৰ্দাখিনিও খুলি ল'লোঁ আৰু বাহিৰৰ পৰা যাতে দেখা নাপায় তেনেকৈ মানে বাহিৰত পৰ্দাখিনি মেলিছোঁ বেলেগ পৰ্দাখিনি আৰু খুলি মানে এইফালে আৰু ভিজাই থ'ম ভাবিছোঁ চাৰ্ফ দি তেতিয়াহে কাইলৈ মানে চাফা হ'ব আৰু এইফালে ভাজি হৈ গ'ল মোৰ আৰু ৰাতি এনেকৈ অকণমান অকণমান ভাত ল'লোঁ আৰু খালোঁ আৰু আৰু পিছদিনাখন এয়া শনিবাৰে বৰষুণ এটা ডাঙৰ সমস্যা হ'ল মানে আজি ভিডিঅ'টো কেনেকুৱা পাইছে জনাবচোন বাৰু আৰু আমি মানে 10টামানলৈ ৰখিলোঁ আৰু পিছত উপায় নাপায় ভাবিছোঁ এতিয়া বাহিৰতে গৈ ৰুটি খাওঁ এনেকৈ বাহিৰত গৈ ৰুটি খালোঁ আৰু দুইজনে আৰু ৰুটি খালোঁ পিছত চাহ নাখালে হ'বনে আৰু চাহো এনেকৈ খালোঁ আৰু খাই মেলি চাওকচোন কিমান ধুনীয়াকৈ ড্ৰিংকছবিলাক সজাই ৰাখিছে তেওঁলোকে সেইকাৰণে ভাবিলোঁ অকণমান উঠাই দিওঁ আৰু ভাল লাগিছে কিবা এটা
ফাইনেলি পাঁচটা বজাত পানী আহিল আৰু যিহেতু দুপৰীয়া ভাত খালোঁ কিন্তু তেনেকৈ ভালকৈ খোৱা নহ'ল আৰু ভোক লাগিছে মই ভাবিছোঁ সৰুকৈ কিবা এটা বনাওঁ মানে এক পেকেট মেগি আছে মেগিকে বনাওঁ আৰু বনাই মেলি খাওঁ মেগি বনালেও কিন্তু চাহটো এৰিব নোৱাৰিতো মেগিৰ লগত হ'লেও মানে চাহ খামে আৰু আৰু ইয়াৰ চাহো বনাই আছোঁ এইফালে মেগিও হৈয়ে গ'ল তিনি মিনিটত মেগি নহয় বাৰু তিনি মিনিটত মেগি হয় বুলি কয় সবে কিন্তু কেতিয়াও নহয়